ৰাস্তাৰ মাজত ইমান ডাঙৰ পাথৰ পৰি আছে চোৱা। देखो टाव की रास्ता में लैंडस्लाइड हुआ है, हम लोग अभी फंसा हुआ है। जो पहले टाव की रास्ते में हुआ था वो पार करके हुआ है। এয়া ভালুকমুখ আগৰ পৰা টিপি পোৱাৰ ওচৰতে এনেকৈ লেণ্ডশ্লাইড হৈছে আৰু 2-3 ঘণ্টা লাগিব চাফা কৰোঁতে, ক্লিন কৰোঁতে। বহুত বৰষুণ দিয়াৰ ফলত এনেকুৱা হৈ আছে, বহুত ৰিক্সি হৈ আছে। এয়া ৰাস্তা পূৰা ব্লক, আপোনালোকে চাওক এইটো ৰাস্তা। এইটো অৰুণাচল যোৱা ৰাস্তা হয়,